Hello friends, good morning. My Tanixa আৰু মোৰ চেনেলটিলৈ আপোনালোকক স্বাগতম। আজি আমি আহিছো আমাৰ ঘৰৰ ওচৰতে থকা 6 মাইল সচল বৰবাৰী আমাৰ ঘৰৰ নিচে ওচৰতে থকা সাই বাবা মন্দিৰটোলৈ। আমি আহি পালো সাই বাবা মন্দিৰ। মন্দিৰত সদায় মানুহ থাকে কিন্তু বৃহস্পতিবাৰে অকণমান বেছি হয় মানুহৰ ভিৰ। ইয়াতে ভৰি থোৱা হয়, ইয়াতে ভৰি ধুব লাগে। আৰু ইটো সাইড আপোনাৰ হাত মুখ ধোৱা হয়, চেনিটাইজাৰ আছে, চেনিটাইজ কৰি ল'ব লাগে। আৰু এইটো সাইড আপোনাৰ চাদৰ প্ৰসাদ চাকি ধুপোৱা হয়। ফুলৰ ফুলো পাব আপুনি, ফুলৰ মালা ফুল ধূপ এটা আৰু ইয়াতে আপোনাৰ চাকি জ্বলোৱা হয়, ধূপটো বাহিৰত হয়, ইয়াতে অকল চাকিটো জ্বলোৱা হয়। বাবাৰ ফটো দিয়া আছে, তো ইয়াতে চাকি দিয়া হয়, ইয়াতে সকলোৱে চাকিয়ে জ্বলায়। আৰু বাবাৰ ফটোখনত সেৱা জনোৱা হয়। আমিও চাকি জ্বলাওঁ আৰু ইয়াতে ধূপ দিয়া হয়। আৰু এনেকুৱা ধাগা বান্ধা হয়, ইয়াতে আপোনালোকে আহি ধাগা বান্ধিব পাৰে। আৰু এইখন পাৰ্কখন আপুনি ইয়াতে বহিব পাৰে। এয়া বৰবাৰী সচলত অৱস্থিত সাই বাবা মন্দিৰ। ইয়াতে ইয়াতে কেমেৰা এলাউ নাই কৰাৰ কাৰণে, সেইকাৰণে আপোনালোকক আমি ভালকৈ দেখাব নোৱাৰিলোঁ। আমাৰ আৰতি হৈ গৈছিলে আৰু ইয়াতে আহিলে সাই বাবা মন্দিৰত আহিলে আপোনালোকে মাস্ক পিন্ধি আহিব লাগিব। মাস্ক যদি পিন্ধি অহা নাই তেতিয়াহ'লে ভিতৰত সোমাব নিদিয়ে। তো যেতিয়া ইয়ালৈ আহিব
তেতিয়া মাস পিন্ধি আহিব সাই বাবা ধুনি হয় এবাৰ সাই বাবা মন্দিৰলৈ আহিব আহি ভালে লাগে ইয়াতে এটা ভাল পৰিবেশ আপোনালোকো আহিব ইয়ালৈ দেখিছে ধুনীয়া ধুনীয়া ফুল ইয়াতে বহিব পাৰে ইয়াতো আছে বহা জাগা বহা ঠাই ইয়াতে বহিব পাৰে এই দুয়ো কাষে আমি এটা পার্কখানত একচুয়ালি এটা পার্ক নয় কি কি কয় পার্ক নয় কি কয় আমি দুটো না জানো এইখানে কি কয় বারো কমেন্টত কবসুন মই পার্ক বলিয়ে ক এতিয়া আমি গৈ আছোঁ সাই বাবা মন্দিৰ দৰ্শন হৈ গ'ল এতিয়া আমি ওলাই যাম Thank you.